Hello everyone, welcome to the official YouTube channel of ADRE 247 Northeast. Aji, amar ei particular session to discussion hoi goise Strait of Hormuz, Hormuzor pranali. Apnalok sokolue dekha paise ei joa prai mahtur arambhonir prai Hormuzor kotha ami batorit pohi ahisu. Bahut boholai noko, aji amar discussion hobo je Strait of Hormuz edi ভাৰতে কেনেকে নিজৰ অইল ট্যাঙ্কাৰ সমূহ উলিয়াই নিব পাৰিলে তাৰ পাছত কেনেকুৱা ধৰণৰ ডিপ্লোমেসি আছে আৰু এতিয়া বৰ্তমান অৱস্থা কেনেকুৱা হেতু বিষয় অকনমান আমি আলোচনা কৰি যাম আমাৰ পইণ্ট অফ ডিসকাশন হৈ গৈছে Strait of Hormuz ম্যাপ আপোনালোকে মনত ৰাখিবই লাগিব বিশেষকৈ যিসকলে APSC পৰীক্ষা এবাৰ দিম বুলি ভাবিছে তেওঁলোকৰ বাবে প্ৰিলিমছ আৰু মেইনছ দুয়োটা পাৰ্সপেক্টিভৰ পৰা আপোনালোকৰ বাবে কিন্তু এই পাৰ্টিকুলাৰ ম্যাপখন বহুত বেছি ইম্পৰ্টেন্ট অন্যথাও আমি কৰবাত ঘটনাটো ঘটিলে কোট হৈছে হেতু উৎসুকতাটো আমাৰ সকলোৰে থাকে গতিকে ঘটনাবোৰ কোট হৈ আছে তাৰ বাবে আমাৰ ম্যাপখন খুব জৰুৰী এৰিয়াটো হৈ গৈছে এই পাৰ্টিকুলাৰ ৰেড সাৰ্কেলটো থকা এৰিয়া Strait of Hormuz ইয়াত যদি আপোনালোকে মন কৰে নেৰো স্ট্ৰেচ অফ ওয়াটাৰ বুলি কোৱা হৈছে আৰু আটাইতকৈ যদি আপোনালোকে নেৰোয়েষ্ট পইণ্টটো চাই তাত কিন্তু মানে উইথটো কিমান হৈ যায় উইথ হৈ যায় প্ৰায় 33 কিলোমিটাৰ 33 কিলোমিটাৰ ওয়াইড হে হৈ যায় আটাইতকৈ যেটো নেৰো এৰিয়াত এই নেৰো এৰিয়াটো আপোনালোকে দেখা পাইছে 33 কিলোমিটাৰ ওয়াইড বহুত বেছি কম আমি ক'ব পাৰো যে উইথ আৰু ইয়াত দুটা লেনত জাহাজসমূহ উলাই মেলি যায় এটা লেন হৈ গৈছে উলাই অহা জাহাজৰ কাৰণে আৰু এটা লেন হৈ গৈছে হুমাই যোৱা জাহাজৰ বাবে টু লেন ওয়ান ৱে ট্ৰাফিকৰ শিপিং লেন আছে এই পাৰ্টিকুলাৰ Strait of Hormuzত আপোনালোক সকলে দেখা পাইছে পাৰ্চিয়ান গালফৰ পৰা উলাই অহাৰ একমাত্ৰ ৰাস্তা হৈ গৈছে এই পাৰ্টিকুলাৰ Strait of Hormuz এটা পাৰ্চিয়ান গালফনো আমাৰ বাবে ইমান ইম্পৰ্টেন্ট কিহৰ কাৰণে মনত ৰাখিব গোটেই পৃথিৱীৰ 90% ক্ৰুড অইল আপোনালোকে ইয়াৰ পৰা পায় পৃথিৱীত কও আমি ক'ব পাৰো যে মোস্টলি এছিয়াৰ বিশেষকৈ চাইনা আৰু ভাৰতৰ বাবে আটাইতকৈ ইম্পৰ্টেন্ট ইয়াৰ পৰা পাৰ্চিয়ান গালফৰ দেশসমূহৰ পৰা ইৰাক ইৰাণ সৌদি আৰব UAE আদিৰ পৰা ওলাই যোৱা তেল 90% 90% তেল কিন্তু এছিয়ালৈ যায় আৰু বাকি 10%ৰ আশেপাশে তেল ইউৰোপলৈ পঠিওৱা হয় ইৰাণৰ বিশেষভাৱে যদি মই কওঁ 90% ক্ৰুড অইলৰ কাস্টমাৰ হৈ গৈছে চাইনা গটিকে এটা বৃহৎ অঞ্চলৰ এনাৰ্জিৰ বাবে এই পাৰ্চিয়ান গালফ ইম্পৰ্টেন্ট এতিয়া পাৰ্চিয়ান গালফৰ আশেপাশে থকা আপোনালোকে দেশ কেইখন চাই লওক ইৰাণ নৰ্দাৰ্ণ পোৰ্শনত আছে তলৰ ফালে যদি আপোনালোকে চাই ওমানৰ এনক্লেভ এটা আছে আৰু UAE আছে আৰু এফালে আছে কাটাৰ সৌদি আৰব ইৰাক আৰু ওপৰ ফালে এই গুটেই সিৰিয়া জৰ্ডান আৰু ইজৰাইল Strait of Hormuzৰ বিষয়ে অকনমান ডেটা অকনমান আপোনালোকক দি দিও 30% of global seaborne oil trade গোটেই পৃথিৱীৰ seaborne মানে জাহাজেদি আমি যিমান তেল ইফাল সিফাল কৰো হে 30% Strait of Hormuz দি ওলোৱা সমা কৰে 20% of the global LNG trade আৰু লগতে যোৱা বছৰ 2024 যদি আপোনালোকে গোটেই ডেটাটো চাই তেতিয়া হলে 20.3 মিলিয়ন ব্যাৰেল oil products আৰু LNG হৈ গৈছে 20 মিলিয়ন কিউবিক মিটাৰস ইয়াৰ পৰা ডেইলি উলিয়াই অনা হৈছে পাৰ্চিয়ান গালফৰ পৰা 80% তেল আৰু LNG এছিয়ালৈ লৈ যোৱা যায় আৰু বাকি 20% ইউৰোপলৈ লৈ যোৱা যায় এই পাৰ্চিয়ান গালফৰ পৰা Strait of Hormuz দি উলিয়াই Saudi Arabia is the largest exporter of oil through the strait while Qatar leads in LNG exports হেতু আপোনালোকে মনত ৰাখিব গটিকে ইৰানে যদি Strait of Hormuz বন্ধ কৰি দিয়ে তেনেহলে তাৰ প্ৰভাৱ এই গুটেই পাৰ্চিয়ান গালফৰ অঞ্চলৰ দেশসমূহৰ ওপৰত পৰিব So 20% of the oil supply a particular Strait of Hormuz di ulai ahe 20% of the oil supply yar pra ulwa hoy so desh kekhon hoy goise Strait of Hormuzor neighboring desh kekhon hoy goise Iran UAE aru Oman aru yat jodi mon kore je tel production company ba tel production company thoka desh kekhon kot tel kor pra uliya na hoy Iran Iraq Kuwait Bahrain Qatar UAE Oman এই Strait of Hormuzor পাৰ্চিয়ান গালফৰ এই দেশ কেখনে অইল প্ৰডিউসিং কান্ট্ৰিজ এটা ডোনাল্ড ট্ৰাম্পে অলপ দিনৰ আগতে প্ৰায় এই সপ্তাহটো আৰম্ভণিতে এটা হৰমুজ কোলিশনৰ কথা কৈছিলে যে যিমানবোৰ দেশে এই পাৰ্চিয়ান গালফৰ ওপৰত তেওঁলোকে
নিৰ্ভৰ কৰি আছে সেই দেশসমূহে নিজৰ নিজৰ নেভেল ফ্লিট ষ্ট্ৰেইট অফ হৰমুজত আনিব লাগে যাতে তেওঁলোকে ইৰানে যিখিনি কাম কৰিছে সেইখিনি কাউণ্টাৰ কৰিব পাৰে সো ইৰানে যেহেতু ষ্ট্ৰেইট অফ হৰমুজ বন্ধ কৰিব বিচাৰিছে ডনাল্ড ট্ৰাম্পে কৈছিলে যে ইউএছএৰ সৈতে নেটো এলায়েন্সে মিলি পেলাই তাক কাউণ্টাৰ এটেক কৰিব লাগে আৰু তাৰ বাবে আমি হৰমুজ কোলিশন গঠন কৰিব লাগে তেওঁ যেতিয়া কৈছিলে তাৰ পিছতে কিন্তু কোনো এখন দেশে তেনেকে হৰমুজ কোলিশনৰ ওপৰত ইমান গুৰুত্ব দিয়া নাছিলে কিন্তু যোৱাকালি এটা লেটেষ্ট ডেভেলপমেন্ট হৈ গৈছে যোৱাকালি কিন্তু জয়েন্ট ষ্টেটমেন্ট অলৰেডি কৰি দিয়া হৈছে যে এতিয়া বাকি দেশসমূহ কোন কেইখন দেশে এতিয়া আকৌ ভাগ ল'ব সেইখিনি মই কৈ দিম বাকি দেশসমূহ যেনেকে জাপান ইউকে আদিও নিজৰ নিজৰ নেভেল ফ্লিট এতিয়া ষ্ট্ৰেইট অফ হৰমুজত তেওঁলোকে আনি পেলাই তেওঁলোকে গোটেই এৰিয়াটো সিকিউৰ কৰিবলৈ চেষ্টা কৰিব বুলি যোৱাকালি ৰাতি এটা ষ্টেটমেন্ট দিয়া হৈছে সো ডনাল্ড ট্ৰাম্পে যেটো হৰমুজ কোলিশনৰ কথা কৈছিলে হেটো অলমোস্ট গঠন হ'বলৈ গৈ আছে অফিচিয়ালি কোনো ধৰণৰ নাম এতিয়াও দিয়া হোৱা নাই কিন্তু যুদ্ধখন আৰু বেছি গভীৰ ৰূপলৈ গৈ আছে এতিয়া এনেকুৱা যেতিয়া কনফ্লিক্ট হয় কনফ্লিক্টত ইন্টাৰনেশ্যনেল ৰিলেচনত তিনটা ভাগত ভাগ কৰা হয় প্ৰথমটো হৈ গৈছে ভাৰ্টিকেল এস্কেলেশন মানে কোনোবা এখন দেশৰ লগত যদি আপোনালোকৰ ভাল সম্বন্ধ নাই তেতিয়ালে ইখন দেশে ডাইৰেক্টলি সেইখন দেশৰ ওপৰত আক্ৰমণ কৰি দিছে যেটো ইৰানৰ ওপৰত ইজৰাইল আৰু USA কৰিলে ডাইৰেক্টলি আক্ৰমণ কৰি দিছে হেতু কোৱা হয় ভাৰ্টিকেল এস্কেলেশন ডাইৰেক্ট মিলিটাৰী টাৰ্গেট ব্যৱহাৰ কৰি পেলাই যেতিয়া এটেক কৰা হয় হেতু ভাৰ্টিকেল এস্কেলেশন বুলি কোৱা হয় দ্বিতীয়টো হৈছে আপোনালোকৰ হৰাইজন্টেল এস্কেলেশন মানে কি হয় যিখন দেশে আপোনাক আক্ৰমণ কৰিছে আপুনি সেইখনক আক্ৰমণ নকৰি এলাই দেশবোৰক আক্ৰমণ কৰিবলৈ আৰম্ভ কৰি দিছে যেটো ইৰানে কৰিছে ইৰানে ডাইৰেক্টলি ৰিটেলিয়েশনত USA ৰ ওপৰত আক্ৰমণ কৰা নাই USA গৈ পেলাই আক্ৰমণ তেওঁলোকে কৰা নাই তেওঁলোকে আক্ৰমণ কৰিছে USA যত মিলিটাৰী ইনষ্টলেশন আছে সেই পাৰ্টিকুলাৰ এৰিয়াবোৰত তেওঁলোকে আক্ৰমণ কৰিছে যেনেকে ওচৰৰ দেশবোৰত গালফ নেইবাৰ জৰ্ডান টাৰ্কি আজাৰবাইজানক তেওঁলোকে আক্ৰমণ কৰিছিলে হেতু হৈ গৈছে হৰাইজন্টেল এস্কেলেশন তাৰোপৰি আৰু এটা প্ৰকাৰ আছে যেটো কোৱা হয় আপোনালোকৰ এচিমেট্ৰিকেল এস্কেলেশন এৰ যোৱাকালি ৰাতি যদি আপোনালোকে নিউজ চাইছিলে তেতিয়া আপোনালোকে দেখা পাইছিলে যে ইৰানৰ এখন জাহাজক US এয়াৰ ফোৰ্সে তেওঁলোকে বম দি উৰুৱাই দিছে সেই পাৰ্টিকুলাৰ জাহাজখনৰ এটাই কাম আছিল তেওঁলোকে ষ্ট্ৰেইট অফ হৰমুজত নেভেল মাইন প্লেস কৰে নেভেল মাইন মানে ষ্ট্ৰেইট অফ হৰমুজত মাইন লগাই দিছে যাতে কোনোবা অন্য দেশৰ যদি তেওঁলোকে যিবোৰ দেশক অনুমতি দিয়া নাই সেই দেশৰ যদি জাহাজ আহে তেতিয়া হলে মাইনৰ ওপৰত উঠি পেলাই জাহাজখন ব্লাষ্ট হৈ যাব সো সেই নেভেল মাইন পটা এখন জাহাজক এতিয়া ধ্বংস কৰিছে এতিয়া এনেকুৱা যিবোৰ কাম হয় টেৰৰিষ্ট এটেক হৈ গল বা জিমানবোৰ এৰিয়া আছে সেই এৰিয়াবোৰক এটেক কৰা হৈ গল সেইবোৰক কোৱা হয় এচিমেট্ৰিকেল এস্কেলেশন বুলি কোৱা হয় টেৰৰিজম সাইবাৰ এটেক বা ইকনমিক সাবটাজ এতিয়া ইৰানে হেতুৱে কৰিবলৈ আৰম্ভ কৰিছে ইৰানে যদি ষ্ট্ৰেইট অফ হৰমুজ বন্ধ কৰি দিয়ে তেতিয়ালে পাৰ্চিয়ান গালফৰ যিমান দেশ আছে সেইবোৰৰ ইকনমিক সাবটাজ হ'ব সো হেতু হৈ গৈছে এচিমেট্ৰিকেল এস্কেলেশন ইন আ war সো warer ক্ষেত্ৰত তিনটা প্ৰকাৰ আপোনালোকে এই তিনিটা এতিয়া বৰ্তমান আপোনালোকে অলৰেডি দেখা পাইছে এই যুদ্ধখনত এটা ইউনাইটেড নেশনস সিকিউৰিটি কাউন্সিলে এটা ৰেজলিউশন লৈছে ৰেজলিউশনটো মই শেষত আপোনালোকক বুজাই দিম 2817 ৰেজলিউশন হৈছে ইগ্ৰেগিয়াছ এটাক বুলি কৈছে ইৰানে যি অন্যান্য দেশসমূহৰ ওপৰত এই যে এচিমেট্ৰিকেল যি এস্কেলেশন কৰিছে আৰু লগতে হৰাইজন্টেল যি এটাক কৰিছে মানে USA ৰ ওপৰত ডাইৰেক্ট US আৰু ইজৰাইলৰ ওপৰত ডাইৰেক্টলি এটাক নকৰি বাকি যিমানবোৰ দেশ আছে সেইবোৰৰ ওপৰত কৰিছে হেতুক ইগ্ৰেগিয়াছ এটাক বুলি কৈছে আৰু হেতুক কন্ডেম কৰিছে ইউনাইটেড নেশনস সিকিউৰিটি কাউন্সিলে এতিয়া ইউনাইটেড নেশনস সিকিউৰিটি কাউন্সিলৰ বিষয়ে যেতিয়া আমি পঢ়ো তেতিয়া আপোনালোকে ইউনাইটেড নেশনস চাৰ্টাৰৰ আৰ্টিকল 51 ৰ বিষয়ে অকনমান জানিব লাগিব যোৱা বছৰ অপাৰেচন সিন্দুৰৰ সময়তো আৰ্টিকল 51 বাতৰিত আছিল ভাৰতে নিজৰ সভৰেনিটিক মেইনটেইন কৰিবলৈ ভাৰতে কৈছিলে যে সেলফ ডিফেন্সত আমি অপাৰেচন সিন্দুৰ লঞ্চ কৰিছো আৰু সেই সেলফ ডিফেন্সৰ কথা ইউনাইটেড নেশনস চাৰ্টাৰত আৰ্টিকল 51 ত কোৱা হৈছিল সো আৰ্টিকল 51 অফ দ্য ইউনাইটেড নেশনস চাৰ্টাৰ গিভস মেম্বাৰ ষ্টেটস মেম্বাৰ হ'ব লাগিব দেই মেম্বাৰ ষ্টেটছকে দিয়ে হেতু মনত ৰাখিব অফ দ্য ইউনাইটেড নেশনস দ্য ৰাইট টু ক্লেইম দ্য ৰাইট অফ সেলফ ডিফেন্স ইফ দে আৰ কমিটেড টু দ্য প্ৰিন্সিপলস অফ দ্য ইউনাইটেড নেশনস এক্সিকিউটিভ সিস্টেম সো এই পাৰ্টিকুলাৰ আৰ্টিকলটোৰ অন্তৰ্গত যদি কোনোবা এখন দেশে ভাবে যে তেওঁলোকৰ সেলফ ডিফেন্সত আক্ৰমণ কৰা হৈছে তেওঁলোকক আক্ৰমণ কৰা হৈছে তেতিয়াহলে তেওঁলোকে সেলফ ডিফেন্সত সেই দেশখনক আক্ৰমণ কৰিব পাৰিব এতিয়াও আৰ্টিকল 51 আকৌ নিউজত আছে যোৱা বছৰ অপাৰেচন সিন্দুৰৰ সময়টো ইনভোক কৰা গৈছিল আৰ্টিকল 51 এটা নেক্সট যেটো মূল কথা হৈ গল যে ভাৰতে
ইৰানৰ লগত এনেকুৱা কি ডিপ্ল'মেটিক ৰিলেশ্যন আছে যে ষ্ট্ৰেইট অফ হৰমুজেদি অন্য কোনো দেশৰ জাহাজ ওলাই আহিব পৰা নাই ভাৰতৰ বাহিৰে আৰু এটা কথা চাব তাৰ অপোজিট এণ্ডত ভাৰতে ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিলৰ সেই যে ৰেজলিউশ্যনটো লৈছে য'ত ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিলে ইৰাণক কণ্ডেম কৰিছে তাত ভাৰতে স্বাক্ষৰ কৰিছে ভাৰতে কৈছে যে হয় ইৰাণে এইটো বেয়া কাম কৰিছে তথাপিও ইৰাণে ভাৰতৰ সৈতে সম্বন্ধ কিন্তু বেয়া হ'বলৈ দিয়া নাই ভাৰতৰ সৈতে সম্বন্ধ ইৰাণৰ ভাল হৈ আছে ইয়াত আপোনালোকে দেখা পাইছে বাতৰিটো এইটো এটা এইটো এই মাৰ্চ মাহতে পাৰ্লিমেণ্টত এটা প্ৰশ্ন সোধা গৈছিলে যে আমি যে চাহবাহাৰ পোৰ্ট ডেভেলপ কৰাৰ কথা কৈছিলোঁ শ্বাহ বেহেষ্টি যিটো টাৰ্মিনেল সেই টাৰ্মিনেলটো ডেভেলপ কৰাৰ কথা তাত কিমান আমাৰ খৰচ হৈছে তেতিয়া চৰকাৰে কৈছিলে যে 120 মিলিয়ন কমিটেড টু চাহবাহাৰ পোৰ্ট ইন ইৰাণ কমপ্লিটলি পেইড ভাৰতে অলৰেডি পে'মেণ্ট কৰি দিছে $120 মিলিয়ন দিম বুলি কৈছিলে আৰু সেয়া অলৰেডি যোৱা বছৰে ভাৰত চৰকাৰে ইৰাণক পে'মেণ্ট কৰি দিছে আৰু এতিয়া তেওঁলোকে সেই শ্বাহ বেহেষ্টি টাৰ্মিনেলটো ডেভেলপ কৰি আছে যদিও ইউএছৰ চেংচনৰ এটা কথা আহি গৈছিলে ইউএছএ কৈছিলে যে কোনোবাই যদি ইৰাণক সহায় কৰে তেতিয়াহ'লে আমি চেংচন আনি দিম তেওঁলোকৰ এগেইনষ্টত তাৰ ঠিক আগে আগে ভাৰত চৰকাৰে কিন্তু সমগ্ৰ পইচা সমগ্ৰ পে'মেণ্ট ইৰাণক কৰি থৈছে সো এই বাতৰিটোৰ বিষয়ে অকণমান কম আপোনালোকক ভাৰতৰ লগত ইৰাণৰ ৰিলেশ্যন আচলতে ইমান কম দিনীয়া নহয় এটা বহুত পুৰণা ৰিলেশ্যন প্ৰথমটো মই ক'লোৱে আপোনালোকক যে চাহবাহাৰ পোৰ্ট ডেভেলপ কৰাৰ কথা যি ভাৰতে কৈছিলে যি কথা দিছিলে ভাৰতে সেই কথা ৰাখিছে ভাৰতে কৈছিলে ইৰাণক যে আমি $120 মিলিয়ন আপোনালোকক দিম সেই পইচা অলৰেডি ইৰাণক দি দিয়া হৈছে দ্বিতীয় কথা আপোনালোকে যদি মন কৰে 2018-19 চনৰ আগলৈকে ভাৰতে ৰাছিয়াৰ পৰা তেল কিনিছিল যদিও সিমান বেছি তেল কিনা নাছিলে 2018-19 চনৰ আগলৈকে ভাৰতে ইৰাণৰ পৰা বহুত খাৰুৱা তেল ক্ৰয় কৰিছিলে এনেকুৱা এটা সময়ত ক্ৰয় কৰিছিলে য'ত অন্যান্য ৱেষ্টাৰ্ণ দেশসমূহে হওক বা ইউৰোপৰ দেশসমূহেই হওক যিসকলে ইৰাণৰ পৰা তেল কিনিবলৈ বাদ দি দিছিলে কাৰণ কিয় ইউএছএ চেংচন লগাই দিছিলে ইউএছৰ ডাইৰেক্ট চেংচন লগাৰ আগলৈকে ভাৰতে কিন্তু 2018-19 চনলৈকে বহুত তেল ক্ৰয় কৰি আছিলে ইয়াত আপোনালোকে মন কৰিছে Iran was among India's largest energy suppliers. 2018-2019, India imported crude oil worth around $12.11 billion from Iran. So, Iran asile Bharator second largest supplier. Crude oil or ক্ষেত্ৰত 2018-19 চনৰ আগলৈকে তাৰ পিছত ৰাছিয়াই ৰিপ্লেস কৰিলে কিন্তু ইৰাণ আছিল সো ইৰাণক ভাৰতে এনেকুৱা এটা সময়ত সহায় কৰিছিল যিটো সময়ত অন্য ওয়েস্টাৰ্ণ কোনো এখন দেশে তেওঁলোকক সহায় কৰা নাছিল আৰু এটা কথা এই যে পেমেন্টৰ প্ৰবলেম হৈছিল যেটো ইউএসএ স্যাংশন লগাই থৈছে ইউএস ডলাৰ পেমেন্ট কৰিবলৈ কষ্ট হৈছিল সো ভাৰতে হেতুটো সহায় কৰি দিছিল ভাৰতৰ লাভ হৈছিল ভাৰতৰ লাভ নোহোৱা নহয় To address the payment challenges arising from international sanction, Reserve Bank of India and Iran's central bank introduced a currency swap agreement. Currency swap agreement ot ki korisile দুয়োখন দেশে এগ্ৰি কৰিছিলে যে ভাৰতে যেতিয়া ইৰাণৰ পৰা তেল ক্ৰয় কৰিব তেতিয়া ভাৰতে পেমেন্টটো ভাৰতৰ কাৰেন্সিত কৰিব ইউএস ডলাৰত নকৰে ইৰাণেও মানি লৈছিলে কাৰণ কি ইউএস ডলাৰ তেওঁলোকে ব্যৱহাৰ কৰাত কঠিন হৈ পৰিছিলে তেওঁলোকৰ বাবে সো কথা অকল এতিয়াৰে নহয় আসলতে এটা দীঘলীয়া ভাৰত আৰু ইৰাণৰ মাজৰ দ্বিপাক্ষিক সম্বন্ধ দীঘলীয়া আৰু ভাৰতে এনেকুৱা সময়ত ইৰাণক সহায় কৰি থৈছিলে যি সময়ত অন্য কোনো দেশে তেওঁলোকক সহায় কৰা নাছিলে আৰু ইৰাণেও সেই কথাটো পাহৰি যোৱা নাই তাৰোপৰি আৰু কেইটামান আছে য'ত আপোনালোকে মনত ৰাখিবলগীয়া কথা ফৰজাদ বি গ্যাস ফিল্ড আছে পাৰ্চিয়ান গালফত এই পাৰ্টিকুলাৰ ফিল্ড গ্যাস ফিল্ড ডিস্কভাৰ কৰিছিলে ONGC ৰ যেটো বিদেশ নিগম লিমিটেড আছে ONGC ৰ এটা ইন্টাৰনেশ্যনেল উইং আছে বিদেশ নিগম লিমিটেড হেতুৱে ডিস্কভাৰ কৰিছিলে 2008 চনত আৰু হেতু ডেভেলপ কৰাত ভাৰতে সহায়ও কৰিছিলে আৰু লগতে INSTC এগ্ৰিমেন্ট আছে হেতু আপোনালোক সকলোৱে জানে যাৰ দ্বাৰা ভাৰতৰ মুম্বাইক তেহৰান বাকু আজাৰবাইজান আৰু মস্কো মানে ইউৰোপৰ চহৰসমূহৰ সৈতে কানেক্ট কৰাৰ যেটো INSTC agreement আছে হেতু কৰি থোৱা হৈছে আৰু লগতে Ashgabat agreement আছে India's accession to the Ashgabat agreement strengthened connectivity with Central Asia through a multimodal transport corridor Ashgabat agreement or trade transport corridor develop কৰাৰ কথা কৈছে ভাৰতৰ connectivity Central Asia ৰ হৈতে আৰু কটকটীয়া কৰিবৰ বাবে কাজাকিস্তান উজবেকিস্তান তুৰ্কমেনিস্তান আৰু লগতে ইৰাণৰ হৈতে সো এই সমগ্ৰ যিমানবোৰ আপোনালোকে দেখা পাইছে এইবোৰ এদিন দুদিনৰ আসলতে ঘটনা নহয় বছৰ বছৰ ধৰি এই সম্পৰ্ক
গঢ় লৈ আহিছে আৰু সুদৃঢ় হৈছে বিভিন্ন সময়ত দুয়োখন দেশে ইখনে সিখনক সহায় কৰিছে আৰু এতিয়া যেতিয়া ভাৰতৰ অৱস্থা অকণমান বেয়া হোৱাৰ কথা যেহেতু ভাৰতৰ এনাৰ্জি ক্ৰাইচিছ হ'ব পাৰে ভাৰতে 85% ক্ৰুড অইল বাহিৰৰ পৰা আনে তাৰে 60% পাৰ্চিয়ান গালফৰ পৰা আহে সো 60% যদি ভাৰতৰ তেল নোহোৱা হৈ যায় তেতিয়াহ'লে ভাৰতত অতি বেয়া অৱস্থা হ'ব সেই সময়ত ইৰাণে কিন্তু ভাৰতক সহায় কৰিছে আৰু সেইবাবে ভাৰতৰ জাহাজ কেইখনক ষ্ট্ৰেইট অফ হৰমুজেদি ওলাই আহিবলৈ দিছে আৰু লগতে ভাৰতে কিন্তু এতিয়া ইণ্ডিয়ান নেভি টু সেন্ড more warships to help vessels cross the battle hit Strait of Hormuz. ভাৰতে Strait of Hormuzত alliance form কৰি পেলাই তাত ইৰাণৰ এগেইনষ্টত এই পাৰ্টিকুলাৰ war vessel পঠিওৱা নাই ভাৰতে কৈছে আমি humanitarian assistance কাৰণে পঠিয়াইছো আমাৰ এটা অলৰেডি অপাৰেশন আছে নামটো হৈ গৈছে অপাৰেশন সংকল্প 2019 চনতে ভাৰতে এই পাৰ্টিকুলাৰ অপাৰেশনটো আৰম্ভ কৰি দিছিলে ইয়াৰ এটাই কাম হেতু হৈ গৈছে কি ইণ্ডিয়ান নেভেল প্ৰেজেন্স ইন দি গালফ অফ ওমান ইজ মেইনটেইনড আন্ডাৰ অপাৰেশন সংকল্প এতিয়া যেটো যুদ্ধ হৈ আছে তাতকে বহুত আগতেই ভাৰতে অপাৰেশন সংকল্প লঞ্চ কৰিছিল 2019ত এটাই অবজেক্টিভ এটাই উদ্দেশ্য এনশ্যোৰ সেফটি অফ ইণ্ডিয়ান ফ্ল্যাগড মাৰ্চেন্ট ভেসেলস ইন দি গালফ ৰিজন গালফ অফ এইডেন আৰু গালফ অফ ওমানত এই পাৰ্টিকুলাৰ অপাৰেশন সংকল্প এক্টিভ হৈ আছে এতিয়া আৰু বেছি এক্টিভ হৈ গৈছে এতিয়ালৈকে তিনিখন বিশাখাপট্টনম ক্লাছ ফ্ৰিগেট ডিস্ট্ৰয়াৰ জাহাজ আছিল এতিয়া অলৰেডি ভাৰত চৰকাৰে আৰু তিনিখন ডিপ্লয় কৰি দিছে আৰু তিনিখন war শিপে গৈ পেলাই এতিয়া এই পাৰ্টিকুলাৰ ষ্ট্ৰেইট অফ হৰমুজৰ পৰা ভাৰতৰ যিমানবোৰ শিপিং জাহাজ আছে সেইবোৰক এস্কৰ্ট কৰি ভাৰতলৈ লৈ আহিব অপাৰেশন সংকল্পত আপোনালোকে যদি মন কৰে কেইবাটাও মিনিষ্ট্ৰী জড়িত হৈ আছে মিনিষ্ট্ৰী অফ ডিফেন্স মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী অফ শিপিং মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ আৰু ডাইৰেক্টৰ জেনেৰেল অফ শিপিঙে একেলগে কোঅৰ্ডিনেশ্যন কৰি এই পাৰ্টিকুলাৰ অপাৰেশনটো আগবঢ়াই নিছে এতিয়া মই যেটো আপোনালোকক জয়েন্ট ষ্টেটমেন্টৰ কথা কৈছো যোৱাকালি এটো জয়েন্ট ষ্টেটমেন্ট আহি গৈছে জয়েন্ট ষ্টেটমেন্ট অন ষ্ট্ৰেইট অফ হৰমুজ বাই ইউৰোপিয়ান নেশনছ জাপান আৰু কানাডা তেওঁলোকে এটো জয়েন্ট ষ্টেটমেন্ট আগবঢ়াইছে আৰু কৈছে যে উই কন্ডেম ইন দ্য ষ্ট্ৰংগেষ্ট টাৰ্মছ ৰিসেন্ট অ্যাটাকস বাই ইৰাণ অন আনআৰ্মড কমাৰ্শিয়াল ভেসেলস ইন দি গালফ attacks on civilian infrastructure, including oil and gas installations, and the de facto closure of the Strait of Hormuz by the Iranian forces. A particular statement etue koa goise je Strait of Hormuz bondho koribo noare baki তেওঁলোকে যুদ্ধ obviously তেওঁলোকৰ লাগিব কিবা কথাত লাগিব পাৰে কিন্তু Strait of Hormuz বন্ধ কৰিব নোৱাৰে আৰু লগতে সিভিলিয়ান লোকসকল বা সিভিলিয়ান ইনষ্টলেচনৰ ওপৰত আক্ৰমণ তেওঁলোকে কন্ডেম কৰে ইয়াত ইউনাইটেড কিংডম ফ্ৰান্স জাৰ্মানী ইটালী দ্য নেদাৰল্যান্ডছ জাপান নে এই পাৰ্টিকুলাৰ তেওঁলোকে জয়েন্ট ষ্টেটমেন্ট আগবঢ়াইছে ইয়াত তেওঁলোকে কোট কৰিছে UNSC Resolution 2817 সো ইউনাইটেড নেশনছ সিকিউৰিটি কাউন্সিলে এটা ৰেজলিউশন পাস কৰিছে ৰেজলিউশনটো হৈ গৈছে UNSC 2817 ৰেজলিউশন সেই যে মই আপোনালোকক দেখুৱাইছিলো নিউজ ক্লিপিংটো ইগ্ৰেগিয়াছ এটাক বাই ইৰাণ কন্ডেম কৰিছে তাত ৰেজলিউশনটো আছিল এইটো UNSC 2817 ৰেজলিউশন এতিয়া বৰ্তমান যদি আপোনালোকে 15খন মেম্বাৰৰ লিষ্টখন চাই এখন হৈ গৈছে 15খন মেম্বাৰ পাৰ্মানেন্ট মেম্বাৰ লিষ্ট আপোনালোক সকলোৱে জানে চাইনা ফ্ৰান্স ৰাছিয়া ইউনাইটেড কিংডম ইউনাইটেড ষ্টেটছ বৰ্তমান ইউনাইটেড নেশনছ সিকিউৰিটি কাউন্সিলৰ প্ৰেসিডেন্টশিপৰ ভাৰটো আছে ইউনাইটেড ষ্টেটছৰ হাতত অতি ভালকে আছে ভাল সময়তে ইউনাইটেড ষ্টেটছে UNSCৰ প্ৰেসিডেন্টশিপ লৈ থৈছে বাকি নন পাৰ্মানেন্ট মেম্বাৰ কেইখন হৈ গৈছে বাহৰেইন কলম্বিয়া ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগো আছে ডেনমাৰ্ক গ্ৰীচ লাটভিয়া লাইবেৰিয়া পাকিস্তান পানামা আৰু সোমালিয়া আছে এই কেইখন হৈ গৈছে নন পাৰ্মানেন্ট মেম্বাৰ সো ইউনাইটেড নেশনছ সিকিউৰিটি কাউন্সিলৰ 2817 ৰেজলিউশনে কৈছে যে যিমানবোৰ ইয়াত গালফ কোঅপাৰেশন কাউন্সিলৰ কান্ট্ৰি সমূহক বাহৰেইন আদি যে তেওঁলোকে আক্ৰমণ কৰিছে হেতু তেওঁলোকে ৰখাই দিব লাগিব লগালক তেওঁলোকে বন্ধ কৰিব লাগিব আৰু লগতে ষ্ট্ৰেইট অফ হৰমুজ তেওঁলোকে বন্ধ কৰিব নোৱাৰে আৰু সেই পাৰ্টিকুলাৰ তেওঁলোকে যেটো কাম কৰিছে হেতু কন্ডেম কৰা হৈছে United Nations Security Council কৈছে যে sovereignty and territorial integrity of the affected nations and recognizes the inherent right to individual or collective self-defense under Article 51 of the Charter. মই যে Article 51 ৰ কথা আপোনালোকক কৈছিলো যত প্ৰত্যেকখন দেশে self defenseত অন্য এখন দেশক এটাক কৰিব কৰাৰ কথা কৈছে সেই পাৰ্টিকুলাৰ আৰ্টিকলটো ইয়াতো কোট কৰা হৈছে India was one of the 135 co-sponsors of the Bahrain-led resolution reflecting a firm stance against Iran's egregious attacks on sovereign nations like Saudi Arabia, the UAE and Qatar. So ভাৰতেও কিন্তু এই পাৰ্টিকুলাৰ ৰেজলিউশনটোত স্বাক্ষৰ কৰিছে সো হেতুৱে কৈছিলো ভাৰতে কন্ডেমো কৰিছে কিন্তু লগতে ইৰানে ভাৰতৰ লগত কিন্তু সুদৃঢ় সম্পৰ্ক ৰক্ষা কৰি চলিছে
সো আজি মোৰ এই পাৰ্টিকুলাৰ পোৰ্শনটোত ইমানেই আছিলে আশা কৰিছো আপোনালোকে বুজি পাইছে যে ভাৰতৰ যেটো ডিপ্লোমেসি সেই ডিপ্লোমেসিটো আসলতে কোনো এটা গ্ৰুপিং not হুমুৱাৰ ডিপ্লোমেসি নহয় ভাৰতে সদায় নিজৰ যেটো আমাৰ যেটো ভাল হ'ব আৰু আমাৰ যত এনেকুৱা হয় যে আমাৰ যত ভাল হ'ব পাৰে তোতহে আমি বেছি গুৰুত্ব দিম অন্য ইমান কথাকাণ্ডত আমি আসলতে গুৰুত্ব দিব নালাগে আৰু হেতু আসলতে স্টেন্স ডিপ্লোমেটিক স্টেন্স ভাল বুলিও ক'ব পাৰি এতিয়া ইজৰাইল আৰু ইউএসএ যিখন যুদ্ধ কৰিছে সেইখন ভাৰতৰ যুদ্ধ নহয় গতিকে ভাৰতে সেইখন যুদ্ধত ভাগ নলয় আৰু বহুত লোকে কৈছে যে ভাৰতে কিয় কোনো এটা ষ্টেণ্ড লোৱা নাই মই কওঁ যে ভাৰতে ষ্টেণ্ড লৈ পেলাই যদি ভাৰতৰ অৰ্থনীতিটো তললে গুচি যায় তেতিয়া হলে অৱশ্যে ভাৰতে নিজৰ ভৰিত নিজেই কুঠাৰ মৰা হ'ব আপোনালোকে এই পাৰ্টিকুলাৰ সিনাৰিটোত কি বুলি ভাবে কমেন্ট সেকশনত আপোনালোকৰ ভাব জনাব আৰু আপোনালোকে কি ভাবে যে ভাৰতে মাতিব লাগে নে ভাৰতে মাতিব নালাগে আৰু এতিয়া বৰ্তমান যেটো ষ্টেটাস ভাৰতে মেইনটেইন কৰি থৈছে অসমক একদম নিউট্ৰেল ষ্টেন্স কিন্তু যত সভৰিন দেশক আক্ৰমণ কৰাৰ কথা আহে তত ভাৰতে নিজৰ ষ্টেন্স লৈছে ভাৰতে কৈছে যে ইৰানে অন্য সভৰিন দেশক আক্ৰমণ কৰিব নোৱাৰে সেই আক্ৰমণ নিন্দনীয় বুলি ভাৰতে অলৰেডি কৈছে সো আপোনালোকে কি ভাবে হেতু কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব আপোনালোকক জনাও যে এতিয়া আড্ডা 247 নৰ্থ ইষ্টত চলি আছে ঈদ সেল ঈদ উপলক্ষে আৰু আমাৰ সকলো পেইড ব্যাচত আপোনালোকে লাভ কৰিব ফ্ল্যাট 32% অফ আৰু লগতে 2 বছৰৰ ভ্যালিডিটি স্ক্ৰিনত আপোনালোকে সকলোৱে এটা নম্বৰ দেখা পাইছে 081300432447 এই নম্বৰটোত এবাৰ কল কৰিব কল কৰিলে আপোনালোকে ব্যাচসমূহৰ